নমস্কাৰ টেক প্ৰতিদিন আছাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আপোনালোকক কৈ দিম কিদৰে আপুনি গুগল মেপ অফলাইনত চলাব পাৰি। গুগল মেপটো আপুনি অফলাইনত চাবলৈ হ'লে আপুনি যোনটো অংশ সদায় আপুনি অফলাইনত চাব বিচাৰে এই অংশটো আপুনি ডাউনলোড কৰি ৰাখিব লাগিব। আৰু এবাৰ এই অংশটো আপুনি ডাউনলোড কৰি ল'লে আপুনি আজীৱন জুৰি একেবাৰে এই অংশটো আপুনি অফলাইনত চাই থাকিব পাৰিব। গতিকে আহক কেনেকৈ অফলাইনত আমি ডাউনলোড কৰি চাম এই আমি শিকোৱা আহক তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। গুগল মেপটো আপুনি অফলাইনত চাবলৈ হ'লে প্ৰথমে আপোনাৰ মোবাইলটো অন কৰক। তাৰপাছত আপোনাৰ মোবাইলটোত থকা আপুনি গুগল মেপলৈ যাওক। এইখিনিতে আমি আপোনালোকক জনাই দিওঁ যে প্ৰত্যেকৰ মোবাইলতে গুগল মেপ থাকেই। যদি কিবা কাৰণত আপোনাৰ মোবাইলত গুগল মেপ নাই তেন্তে আপুনি গুগল প্লে ষ্ট'ৰত গৈ গুগল মেপ বুলি চাৰ্চ কৰিব। তাৰপাছত আপুনি যিটো মেপ পাব এই মেপটোক আপুনি ইনষ্টল কৰি ল'ব। মোৰ ইয়াত যিহেতু এই এপ্লিকেশ্যনটো আছেই গতিকে মই ইয়াত আপোনাক অ'পেন কৰি দেখুৱাই দিছোঁ। গুগল মেপটো অ'পেন কৰাৰ লগে লগে ঠিক এইদৰে দেখা পোৱা যায়। আপুনি হয়তো জানে যে কিদৰে দেখা পোৱা যায়। এতিয়া চাওক যে মই শিৱসাগৰ ডিষ্ট্ৰিক্টত আছোঁ। এতিয়া মই বিচাৰোঁ যে মই গোটেই সমগ্ৰ শিৱসাগৰ ডিষ্ট্ৰিক্টখন মই সদায় কোনো ডাটা ব্যৱহাৰ নকৰাকৈ মোবাইলত অৰ্থাৎ অফলাইনত মই শিৱসাগৰ ডিষ্ট্ৰিক্টৰ মেপখন চাই থাকিব বিচাৰোঁ। যদি মই এইদৰে কৰিব বিচাৰোঁ তেন্তে মই গোটেই সমগ্ৰ এই শিৱসাগৰ ডিষ্ট্ৰিক্টৰ অংশটো চিলেক্ট কৰি লৈ মই এই অংশখিনি মই ইয়াত ডাউনলোড কৰিব লাগিব। এইদৰে সমগ্ৰ শিৱসাগৰ জিলাখনৰ মই মেপখন যদি ডাউনলোড কৰিব বিচাৰোঁ তেন্তে ইয়াত থকা মই এই তিনিডাল আঁচটোত ক্লিক কৰিব লাগিব। তাৰপাছত মই অলপ তললৈ শ্লাইড কৰি গুচি আহিম। তাৰপাছত এতিয়া আপুনি ইয়াত দেখা পাইছে যে অফলাইন মেপ বুলি। যিহেতু মই মেপখন অফলাইনত চাব বিচাৰোঁ গতিকে মই এই অফলাইন মেপছটোত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এতিয়া ইয়াত আহিব চিলেক্ট ইয়'ৰ অ'ন মেপ, অৰ্থাৎ মোক যোনটো অংশ অফলাইনত চাব বিচাৰোঁ এই অংশখিনি মোক চিলেক্ট কৰিবলৈ দিছে। এয়া চাওক মোক এৰিয়া চিলেক্ট কৰি দিছে। এই এৰিয়াখিনি চিলেক্ট কৰাৰ পাছত যিমান এৰিয়া চিলেক্ট কৰিলোঁ গোটেই এৰিয়াখিনি মই ডাউনলোড কৰিব লাগিব। এইদৰে মই সমগ্ৰ এৰিয়াখিনি চিলেক্ট কৰাৰ পাছত এতিয়া মই ইয়াত দেখা এই ডাউনলোডটোত ক্লিক কৰিম। ডাউনলোডটোত ক্লিক কৰাৰ লগে লগে মোক সুধিছে যে মই মোবাইলৰ নেটৱৰ্কৰ দ্বাৰা ডাউনলোড কৰিম নেকি। মই অ'কে কৰি দিলোঁ। চাওক এতিয়া ডাউনলোড হ'বলৈ ষ্টাৰ্ট কৰিছে। চাওক আপুনি দেখা পাইছে ইয়াত ডাউনলোডিং বুলি লেখা আছে। এতিয়া চাব যে মোৰ ডাউনলোড সম্পূৰ্ণ হৈ গৈছে। এতিয়া মই আপোনাক দেখাই দিছোঁ মোবাইলৰ ডাটাটো। মোৰ মোবাইলৰ ডাটাটো অফ হৈ আছে। আপুনি ইয়াত নিশ্চয় দেখা পাইছে যে মোৰ ডাটাটো অফ হৈ থকা, অৰ্থাৎ মোৰ মোবাইলৰ ডাটাটো অফ হৈ থকা মানে মই এতিয়া বৰ্তমান অফলাইনত আছোঁ। এতিয়া চাব যে মই অফলাইনত আছোঁ অথচ মই গুগল মেপটো ৰানিং কৰি দেখুৱাম। চাওক এই অংশটো মোৰ ডাউনলোড কৰা আছে। বিশেষকৈ সমগ্ৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট মোৰ ডাউনলোড হৈ আছে। এতিয়া মই শিৱসাগৰ ডিষ্ট্ৰিক্টৰ যিকোনো ঠাই কোনো ধৰণৰ লোডিং নতুবা কোনো ধৰণৰ বাফাৰিং নোহোৱাকৈ সমগ্ৰ ঠাইখিনি মই অতি সহজে এই মেপখনত চাব পাৰিম। আপুনি ইয়াত দেখা পাইছে বিভিন্ন ঠাইসমূহ শিৱসাগৰৰ। ঠিক এইদৰে আপোনাৰ লাগতিয়াল ঠাইডোখৰ ডাউনলোড কৰিলে আপুনি পৰৱৰ্তী সময়ত কোনো ডাটা নোহোৱাকৈ মেপখন চাই থাকিব পাৰি। চাওক আমি প্ৰমাণসহ দেখুৱাই দিলোঁ। আমি যিবোৰ ভিডিঅ' প্ৰস্তুত কৰোঁ সকলো ভিডিঅ' আমি প্ৰমাণসহ প্ৰস্তুত কৰোঁ। গতিকে আপুনি আমাৰ ভিডিঅ'বোৰ সদায় চাই থাকিব পাৰে। আমাৰ চেনেলত আপুনি সকলোবোৰ ভিডিঅ' ট্ৰাষ্টেবল ভিডিঅ'হে পাব। গতিকে আপুনি এই ভিডিঅ'টোত বুজি পালে যে কিদৰে আপুনি অফলাইনত গুগল মেপ চলাব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই আপুনি ভাল পালে। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব আৰু পৰৱৰ্তী সময়ত এইদৰে টেকনিকেল ভিডিঅ' চাই থাকিবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।